যোৱা 12-10 তাৰিখে আবেলি চচলাৰ পৰা পাৰ্টটো নাবালিকা 3 দিন ধৰি নিখোজ হৈ আছে, নিৰ্দেশ হৈ আছে বুলি এখন অভিযোগ দিয়ে। তাত আমি তেওঁ মোবাইল নাম্বাৰ মাৰি চাই গম পাওঁ যে তেওঁ ছোৱালীজন তেওঁৰ লোকেশ্যন অন্যথা দিছে যদিও আমি চচলাৰ পৰা যাওঁ। চচলাৰ পৰা এৰিয়াটো আমি তালাচী কৰোঁ। তাৰপিছত পিছত উপদিনাখন নাপালোঁ যদিও গাঁৱৰ মানুহক কৈ আহোঁ যে ছোৱালীজনী ইয়াৰ ভিতৰতে আছে, গতিকে আপোনালোকে যাতে চাব। নেক্সট দিনা ৰাতিপুৱা 7টামান বজাত পুৱা 7টামান বজাত গৈ প্ৰথমে ল'ৰাটোক ঘৰত গৈ কায়ত্ব কৰোঁ, আৰু ছোৱালীজনী তেওঁ নিজা ঘৰতেই আছিলে, ছোৱালীজনী অকলেই আছিলে। আৰু এটা ছিষ্টেম আছে ঘৰটো, যিহেতু মাটি ঘৰ, দৰ্জাখন বাহিৰ ফালে তলা মাৰি থয় কিন্তু মানুহ ভিতৰত সোমাই থাকে। তাৰমানে দৰ্জাৰ তলেদি মাটি দকে গাঁত খনা আছে, এইটো ছিষ্টেমকৈ হাতটো ভৰাই তেখেত চাবিটো মাৰি থয়, বাহিৰফালে মাৰি থয়। মানুহে গ'লে ভাবে যে ঘৰত মানুহ নাই, হিচাপে ছোৱালীজনী তাতে পাওঁ। ছোৱালীজনী ছিষ্টেম যে কেনেকৈ দৰ্জা মৰা আছে সেইটো সুধিছোঁ, বোলে এইটো ছিষ্টেমত মাৰোঁ। পিছত ছোৱালীজনীক সুধি ল'ৰাজন যিজন আছামী তেওঁৰ নাম হ'ল ৰফিকুল ইছলাম, এনে ৰাহুল বুলি কয়। তেখেতৰ পৰাই আজি 1-1.5 বছৰমানৰ পৰাই ভালপোৱা কৰি আছে। এতিয়া ল'ৰাটোক কায়ত্ব কৰি এতিয়া মহামান্য আদালতলৈ প্ৰেৰণ কৰিবলৈ যত্নবান আছোঁ।